নমস্কাৰ, এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ওলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে দেশৰ লগতে ৰাজ্যৰ লাখ লাখ কৃষকলৈ আহি গ'ল ভাল খবৰ। কেতিয়াকৈ একাউণ্টত সোমাব PM-Kisan-ৰ 16 নম্বৰ কিস্তিৰ ধন? জানুৱাৰী মাহতে কৃষকে লাভ কৰিব 16 নম্বৰ কিস্তিৰ ধন। 21 জানুৱাৰীত একাউণ্টত ধন সোমোৱাৰ সম্ভাৱনা। PM-Kisan পৰ্টেলত এতিয়াই চাই লওক আপোনাৰ নাম। 16 নম্বৰ কিস্তিৰ ধন পাবলৈ কৰিব লাগিব কেইটামান বিশেষ কাম। EKYC সম্পূৰ্ণ কৰিব লাগিব, মাটিৰ নথিপত্ৰ সঠিক ৰূপত থাকিব লাগিব পৰ্টেলত, DBT অথবা IPPB-ৰ একাউণ্ট কাৰ্যক্ষম হৈ থাকিব লাগিব। দেশৰ লগতে ৰাজ্যৰ লাখ লাখ কৃষকলৈ আহি গ'ল এই ভাল খবৰ। এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে 10 তাৰিখলৈ হাতত মাত্ৰ 8 দিন, 10 তাৰিখে লাখ লাখ লোকৰ একাউণ্টত সোমাব ধন। পুৱাতেই পৰীক্ষা কৰক আপোনাৰ বেংক একাউণ্ট। অৰুণোদয় আঁচনিৰ 1250 টকা ধন সোমাব আপোনাৰ একাউণ্টত। বৃদ্ধ পেঞ্চন আঁচনিৰো ধন সোমাব আপোনাৰ একাউণ্টত। বিধৱা পেঞ্চনৰো ধন সোমাব হিতাধিকাৰীৰ একাউণ্টত। লাখ লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবেও ডাঙৰ খবৰ। ৰেচন লাভ কৰাৰ বাবে অন্তিম দিন হৈছে 10 তাৰিখ। 1-10 তাৰিখৰ ভিতৰত সংগ্ৰহ কৰিব লাগিব ৰেচন। অন্ন সুৰক্ষা সপ্তাহত ৰেচন সংগ্ৰহ কৰাটো বাধ্যতামূলক। প্ৰতি মাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰে। 10 তাৰিখলৈ হাতত আছে মাত্ৰ 8টা দিন। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজ্যৰ হাজাৰ হাজাৰ যুৱতীলৈ আহি গ'ল ভাল খবৰ। 1000 যুৱতীক চৰকাৰী চাকৰি দিব টাটা গ্ৰুপে। টাটা ইলেক্ট্ৰনিকছত 1000 যুৱতীয়ে লাভ কৰিব চাকৰি। 18-25 বছৰ বয়সৰ যুৱতীয়ে বহিব পাৰিব নিযুক্তি পৰীক্ষাত। চাকৰিৰ লগতে লাভ কৰিব থকা খোৱাৰ সুবিধা। কামৰূপৰ আমিনগাঁৱত 3 জানুৱাৰীত হ'ব নিযুক্তি পৰীক্ষা। মৰিগাঁৱৰ জাগিৰোদ কলেজত 4 জানুৱাৰীত হ'ব নিযুক্তি পৰীক্ষা। ওদালগুৰিৰ ভেৰগাঁৱৰ ITIত 5 জানুৱাৰীত হ'ব নিযুক্তি পৰীক্ষা। বাক্সাৰ পলিটেকনিকত 6 জানুৱাৰীত হ'ব পৰীক্ষা। লখিমপুৰৰ ITI ঘিলামৰাত 6 জানুৱাৰীত হ'ব পৰীক্ষা। 7 জানুৱাৰীত বিশ্বনাথ কলেজত হ'ব নিযুক্তি পৰীক্ষা। ITI ডিফুত 8 জানুৱাৰীত নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব। ৰেজিষ্ট্ৰেশ্যন কৰক স্কিল আছাম NAPS.skillmissionassam.org-ত। পুৱা 9:30 বজাৰ পৰা আৰম্ভ হ'ব ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া। বেংগালুৰুত লাভ কৰিব চাকৰিৰ সুবিধা। পৰীক্ষাত বহিবৰ বাবে নিব লাগিব শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰ। ৰাজ্যৰ হাজাৰ হাজাৰ যুৱতীলৈ আহি গ'ল ভাল খবৰ। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আপোনাৰ ঘৰত গৰু ছাগলী হাঁহ কুকুৰা আছে নেকি? আপোনাৰ নুদুকা হাঁহ ছাগলী অথবা কুকুৰাটোৰ বাবে আপুনি লাভ কৰিব 1 লাখ টকা। 5, 6, আৰু 7 জানুৱাৰীত অনুষ্ঠিত হ'ব পশুধন আৰু হাঁহ কুকুৰা মেলা। এই মেলাত শ্ৰেষ্ঠ পশুপালকলৈ আগবঢ়োৱা হ'ব 1 লাখ টকাৰ পুৰস্কাৰ। স্বাস্থ্যৱান গৰু মহ ছাগলী গাহৰি পালকে লাভ কৰিব এই সুবিধা। খানাপাৰা ফাৰ্ম গেট খেলপথাৰত অনুষ্ঠিত হ'ব এই মেলা। যদিহে আপোনাৰ হাঁহ কুকুৰা গৰু ছাগলী আছে তেনেহ'লে আজিয়েই সাজু কৰক। আপোনাৰ ঘৰত আছে নেকি গৰু ছাগলী হাঁহ কুকুৰা? তেনেহ'লে আপোনাৰ বাবে এয়া এক গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে আপোনাৰ বাহনত যদি তেল নাই আজিয়েই ভৰাই লওক। দেশজুৰি চালকৰ প্ৰতিবাদত নাটনি হ'ব পাৰে তেল আৰু খাদ্য সামগ্ৰীৰ। ৰন্ধন গেছৰো নাটনি হোৱাৰ সম্ভাৱনা। পাঞ্জাব হাৰিয়ানা আৰু হিমাচলৰ পেট্ৰল ডিজেলৰ ভয়াৱহ সংকট। ছত্তীশগড়তো একেই পৰিৱেশ। ছত্তীশগড়ত তেল ক্ৰয়ৰ ক্ষেত্ৰত বান্ধি দিয়া হৈছে কিছু সীমা। দুচকীয়া বাহনৰ বাবে সৰ্বাধিক 2 লিটাৰ ক্ৰয় কৰিব পাৰিব তেল। চাৰিচকীয়া বাবে সৰ্বাধিক 5 লিটাৰহে তেল ক্ৰয় কৰিব পাৰিব। মুম্বাই নাগপুৰ আদিতো একেই পৰিৱেশ। অসমতো 5 আৰু 6 জানুৱাৰীত অসমত ধৰ্মঘট। হিট এণ্ড ৰাণৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি বন্ধ ৰাখিব অইল টেংকাৰৰ চলাচল। আপোনাৰ বাহনত যদি তেল নাই তেনেহ'লে আজিয়েই ভৰাই লওক। ট্ৰাক চালকৰ প্ৰতিবাদত দেশত ভয়ংকৰ ৰূপে নাটনি হৈছে পেট্ৰল আৰু ডিজেলৰ।